के रोटो रिपोर्ट कर दो এই দুলাপাদং এই হেৰি নালাটো যোৱা বহুত দিনৰ পৰা এই আপত্তি কৰিছে ৰাইজে ব্লকটো দিয়া হল পঞ্চায়ত গাঁও সভাটো উত্থাপন কৰা হৈছে কিন্তু কোনো ধৰণৰ তেওঁলোকে বনোৱাৰ ব্যৱস্থা কৰা নাই বৰঞ্চ তেওঁলোকে ইয়াত যিটো এটা পইচা আহিছিলে 3 লাখ টকা না কিমান এটা আহিছিলে সেই পইচাটো এতিয়ালৈকে ইয়াত লগোৱা নহল আৰু ৰাইজে তেতিয়া আপত্তি কৰিছিল যে ইয়াত কমচে কম বক্স কালভাৰ্ট দিয়াৰ কাৰণে কিন্তু বক্স কালভাৰ্টটো নহয় ইয়াত একো কালভাৰ্টেই নহল বৰঞ্চ এইটো আগৰ যিটো আছিল সেইটোকে তেওঁলোকে মেৰামতি কৰাৰ কাৰণে তেওঁলোকে কিমান 3 লাখ টকা আহিছে বুলি তেনেকৈ কৈছিলে আৰু এতিয়ালৈকে নিৰ্মাণ কৰা নহল আৰু এইটো গাঁৱত বিশেষকৈ এই দলঙৰ অসুবিধাৰ কাৰণে আমাৰ দুলাপাদং 5 নম্বৰ 4 নম্বৰ 22 নম্বৰ জংগল লাইন হাতীডুবি ফুলুগুৰি এই ছাইটৰ প্ৰায় 5টা গাঁৱৰ মানে মানুহ এইটো ৰাস্তাত অহা যোৱা কৰে ছাত্ৰ ছাত্ৰী এইটো জেগাত অহা যোৱা কৰে যিহেতু স্কুল এইটো ছাইটত আছে গতিকে স্বাভাৱিকতে বহুত অসুবিধা হয় গতিকে বিজেপি চৰকাৰৰ যিটো কৈ আছে তেওঁলোকে আমি বহুত কিবা কিবি কৰিছোঁ এইটো হ'ল আচল নমুনা গতিকে আমি ভাবিছোঁ যে এই হেৰিৰ জৰিয়তে সোনকালে যাতে এই সমস্যাটো সমাধান কৰাৰ কাৰণে চৰকাৰে ব্যৱস্থা কৰক যদি নকৰে তেতিয়াহ'লে আমি এই গাঁৱৰ ৰাইজক লগত লৈখিনি আমি ব্লকলৈকে আমি যাম আৰু তাতে আমি তাতে ধৰ্ণা দিম গতিকে এইটো আমি আহ্বান জনাইছোঁ যাতে এই ধৰণৰ এই লকডাউন সময়ত যাতে ধৰ্ণা কৰিব লগা নহয় তাৰ কাৰণে আমি চৰকাৰক আবেদন জনাইছোঁ যাতে এইটো অতি শীঘ্ৰে এই সমস্যাটো যাতে সমাধান কৰে ইয়াত যাতে এটা দলং সৰুকৈ হ'লেও দলং এটা নিৰ্মাণ কৰাৰ কাৰণে আমি অনুৰোধ জনাইছোঁ।